নমস্কার, এই মুহূর্তত রাজ্যবাসীর বাবে উলাই আহিছে কেইবাটাও গুরুত্বপূর্ণ খবর। এই মুহূর্তর প্রথমটো গুরুত্বপূর্ণ খবরটো হৈছে প্রতি মাসের 1 তারিখৰ পৰা 10 তারিখলৈকে রেশন দিয়ার ব্যবস্থা করা হৈছে। ওয়ান নেশন ওয়ান রেশন নীতির আধারত রেশন দিব সরকারে। রেশন কার্ডৰ হিতাধিকারীসকলক দিয়া হব আয়ুষ্মান ভারতৰ অধীনত আয়ুষ্মান অসম কার্ড। 5 লাখ টকালৈ বিনামূলীয়া চিকিৎসা কৰিব পাৰিব প্ৰতিগৰাকী হিতাধিকাৰীয়ে। উন্নত চিকিৎসাৰ ক্ষেত্ৰত কোনো চিন্তা নাথাকিব দৰিদ্ৰ আৰু মধ্যবিত্ত লোকসকলৰ। মাঘ বিহুত নতুনকৈ 10 লাখ লোকে পাব ৰেচন কাৰ্ড, লগত থাকিব 5 লাখ টকাৰ আয়ুষ্মান কাৰ্ড। বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ 10 লাখ লোকক জানুৱাৰী মাহত প্ৰদান কৰা হ'ব বিনামূলীয়া ৰেচন। 12 জানুৱাৰীৰ পৰা মধ্যবিত্ত পৰিয়ালেও লাভ কৰিব ৰেচন কাৰ্ড। পূৰ্বে বছৰি 2 লাখ টকা উপাৰ্জন কৰা ব্যক্তিয়ে লাভ কৰিছিল ৰেচন কাৰ্ড। এতিয়াৰে পৰা বছৰি 4 লাখ উপাৰ্জন কৰা ব্যক্তিয়েও লাভ কৰিব বিনামূলীয়া ৰেচন। মাহিলী 30,000 টকা উপাৰ্জন কৰা ব্যক্তিয়েও হ'ব ৰেচন কাৰ্ডৰ হিতাধিকাৰী। প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে ৰেচন দিয়াৰ ব্যৱস্থা কৰা হৈছে। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে 31 ডিচেম্বৰক লৈ জৰুৰী নিৰ্দেশনা। সুৰাপান কৰি উদ্ভণ্ডালি কৰিলে পৰিব পাৰে বিপদত, তীক্ষ্ণ নজৰ ৰাখিব এইবাৰ প্ৰশাসনে। ৰাজপথত মদ্যপান কৰি গাড়ী চলালে কঠোৰ ব্যৱস্থা ল'ব প্ৰশাসনে। পথ সুৰক্ষাৰ ক্ষেত্ৰত অধিক কঠোৰ হ'ব প্ৰশাসন। 31 ডিচেম্বৰত অধিক সক্ৰিয় হ'ব আৰক্ষী আৰু পৰিবহণ বিভাগ। অসমৰ প্ৰতিটো পথত থাকিব আৰক্ষী আৰু প্ৰশাসন। অসামৰিক পোচাকত থাকিব আৰক্ষীৰ লোক। সুৰাপান কৰি গাড়ী নচলাব, আইন ভংগ নকৰিব, ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা আৰু তাৰ লগতে যাব লাগিব জেললৈ। 31 ডিচেম্বৰক লৈ এই জৰুৰী নিৰ্দেশনা। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে উৎখোজ বিচাৰিছে নেকি? মাটিবাৰীৰ কাম কাজক লৈ কোনো বিষয়াই উৎখোজ বিচাৰিছে নেকি আপোনাৰ পৰা? DDOৰ কাৰ্যালয়ত অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাক উৎখোজ বিচাৰিছে নেকি? উৎখোজ বিচৰা লোকসকলক আপুনি মনত ৰাখক আৰু সাৱধানে এইসমূহ নম্বৰত আপুনি যোগাযোগ কৰক। উৎখোজ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ। এইসমূহ নম্বৰ আপুনি মনত ৰাখক। যিকোনো দুৰ্নীতি দেখিলে তাৎক্ষণিকভাৱে যোগাযোগ কৰক এই নম্বৰত। দুর্নীতি নিরীক্ষণ আর নিবারণ সঞ্চালকালয়ে মুক্তি করেছে এই কেটা নম্বর। হোয়াটসঅ্যাপ নম্বরটি 6026901243। টোল ফ্রি নম্বরটি 1800-345-3767। নিয়ন্ত্রণ কক্ষর নম্বরটি 0361-246-2295। অতিরিক্ত আরক্ষী অধীক্ষকর নম্বরটি 6026903481-6026903483। অতিরিক্ত আরক্ষী অধীক্ষকর নম্বরটি 6026903418। অভিযোগের কথা আপনাদের বর্ণনা করে আপনি করব পারিব ইমেল। ইমেলটি হয়েছে complaints.vsc@gmail.com। টুইটার হয়েছে @DIRVSCAssam। এই মুহূর্তর আন এক বিশেষকৈ গুরুত্বপূর্ণ খবরটি হয়েছে 31 জানুৱাৰীৰ পৰা নতুন চিম লোৱাৰ ক্ষেত্ৰত নতুন নিয়ম। নতুনকৈ চিম ক্ৰয় কৰিব লাগিলে পালন কৰিব লাগিব কেইটামান বিশেষ নিয়ম। অনলাইন প্ৰবঞ্চনা ৰোধ কৰাৰ বাবেই চিম ক্ৰয়ৰ ক্ষেত্ৰত নতুন নিয়ম। ক্ৰয় কৰোতাৰ লগতে বিক্ৰেতায়ো ভংগ কৰিব নোৱাৰিব নতুন নিয়ম। চিম কাৰ্ড কিনিবলৈ 1 জানুৱাৰীৰ পৰা বাধ্যতামূলক হ'ব ডিজিটেল EKYC। চিম কাৰ্ড বনাবলৈ বা কিনিবলৈ যোৱা গ্ৰাহকে দিব লাগিব বায়োমেট্ৰিক ডাটা। গ্ৰাহকৰ সকলো তথ্য সন্নিৱিষ্ট হ'ব বায়োমেট্ৰিক পদ্ধতিৰে। ভুৱা চিম কাৰ্ড লোৱাসকলে 3 বছৰ পৰ্যন্ত খাটিব লাগিব কাৰাবাস। 50 লাখ টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব ভুৱা চিম কাৰ্ড ক্ৰয় কৰা লোকে। 1 জানুৱাৰীৰ পৰা নতুন চিম লোৱাৰ ক্ষেত্ৰত বিশেষ নীতি নিয়ম বান্ধি দিয়া হৈছে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে বছৰৰ শেষত মোদী চৰকাৰৰ ডাঙৰ উপহাৰ। হ্ৰাস পাব পাৰে পেট্ৰল ডিজেলৰ মূল্য। 8 টকাৰ পৰা 10 টকালৈ মূল্য হ্ৰাস কৰাৰ প্ৰস্তাৱ পেট্ৰলিয়াম মন্ত্ৰালয়ৰ। শীঘ্ৰেই এই প্ৰস্তাৱ মন্ত্ৰীসভাৰ সন্মুখত অনুমোদনৰ বাবে দাখিল কৰা হ'ব। আমদানিকৃত খাৰুৱা তেলৰ ক্ৰয় মূল্য হ্ৰাস কৰি ইন্ধনৰ মূল্য হ্ৰাস কৰাৰ সিদ্ধান্ত। লোকসভা নিৰ্বাচনৰ পূৰ্বে পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস কৰাৰ সম্ভাৱনা। বৰ্তমান গুৱাহাটীত পেট্ৰলৰ মূল্য হৈছে প্ৰতি লিটাৰত 98.17 টকা। ডিজেলৰ মূল্য হৈছে প্ৰতি লিটাৰত 90.08 টকা। দিল্লীত পেট্ৰল আৰু ডিজেলৰ মূল্য হৈছে ক্ৰমে 96.71 আৰু
89.62 টকা। মুম্বাই আৰু বেংগালুৰুত ইন্ধনৰ মূল্য হৈছে প্ৰতি লিটাৰত 100 টকাৰ ওপৰত। বছৰৰ শেষত মোদী চৰকাৰৰ ডাঙৰ উপহাৰ। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ধৰ্মীয় সংখ্যালঘু লোকলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ডাঙৰ উপহাৰ। পঞ্চম শ্ৰেণী উত্তীৰ্ণসকলে লাভ কৰিব ই ৰিক্সা আৰু চিলাই মেচিন। মুছলমানসহ আন ধৰ্মীয় সংখ্যালঘুক চৰকাৰে দিব স্বাৱলম্বিতাৰ পথ। ই ৰিক্সা ক্ৰয় কৰিবলৈ চৰকাৰে দিব 80% চৰকাৰী অনুদান। সম্পূৰ্ণ বিনামূলীয়াকৈ ধৰ্মীয় সংখ্যালঘু মহিলাই লাভ কৰিব চিলাই মেচিন। 18 বছৰ বয়সৰ পৰাই আপোনালোকে কৰিব পাৰিব আবেদন। আবেদনকাৰীৰ বছৰেকীয়া আয় 3 লাখতকৈ অধিক হ'ব নোৱাৰিব। ই ৰিক্সা চিলাই মেচিনৰ উপৰি লাভ কৰিব পেপাৰ প্লেট বনোৱা মেচিন আৰু ফেশ্বন ডিজাইন মেচিন। আবেদনৰ বাবে আপোনালোকে লগ ইন কৰক amdb.assam.gov.in-ত। আবেদনৰ বাবে লাগিব ঠিকনা প্ৰমাণ পত্ৰ, ভোটাৰ কাৰ্ড, বছৰেকীয়া আয়ৰ প্ৰমাণ পত্ৰ। ধৰ্মীয় সংখ্যালঘু লোকলৈ হিমন্ত চৰকাৰৰ এই ডাঙৰ উপহাৰ।